স্থান ঢকুয়াখানা নৱবৰ্ষৰ আগমনৰ লগে লগে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰেই আনন্দ উৎসৱ বন্ধুস্থলীসমূহত ভিৰ পৰিলক্ষিত হৈছে। পৰম্পৰাগত নানা খেল ধেমালিৰ জৰিয়তে নতুন বছৰক আদৰাৰ এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিলে ঢকুৱাখানাত। প্ৰকৃতিৰ নান্দনিক সান্নিধ্যৰ কোলাত জিৰণি ল'বলৈ আহিল বহু লোক। লখিমপুৰ, মাজুলী আদি বিভিন্ন প্ৰান্তৰ পৰা ব্ৰহ্মপুত্ৰ নৈৰ পাৰত এনেদৰে বনভোজ খাবলৈ আহিল বিভিন্নজন। আজি দুবছৰে একোতো আহিব পৰা নাছিলোঁ যে, আজি অলপ মানে হেৰি পাইছোঁ সকাহ, সেইকাৰণে আহি পালোঁ। এইখিনি লগত মোৰ বোৱাৰী আহিছে, মোৰ ল'ৰা দুটা আহিছে, নাতি আহিছে, গোটেইবিলাক আহিছে। গতিকে সিহঁতৰ লগত ফূৰ্তি তামচা কৰি আছোঁ আৰু। স্থান দুধনৈ ৰংচুলিৰ অসম মেঘালয় সীমান্তৰ আটকধুনীয়া বন্ধুস্থলীয়ে আকৰ্ষণ কৰিছে বিভিন্নজনক। অসম মেঘালয় সীমান্তৰ মাৰিয়ামুৰ গাঁৱৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত বনভোজস্থলী স্থাপন গাঁওবাসীৰ। ধূপধৰাৰ পৰা প্ৰায় 10 কিলোমিটাৰ নিলগত অৱস্থিত কোঠাকোঠি হুহুৱা পথৰ মাৰিয়ামপুৰৰ বনভোজস্থলীত এনেদৰেই আনন্দ উৎসৱ পৰিলক্ষিত হ'ল নৱবৰ্ষত। আজি বছৰৰ দ্বিতীয় দিন হিচাপে আমি সেই কৰোণাৰ কালত তাৰমানে দুবছৰ মানুহবিলাকৰ ইমান জটিলতাৰ মাজেৰে পাৰ হৈ গৈছে। সেইবাবে আমি ভাবিলোঁ কি আমাৰ ঘৰৰ পৰিয়ালকেইটা গোটেইখিনি লৈ একেবাৰে ওচৰতে মেঘালয় সীমান্ত, মেঘালয় বৰ্ডাৰ হয় আচলতে এইটো, মাৰিয়ামপুৰীৰ বুলি কয় ঠাইখিনিৰ নাম। ধুনীয়া প্ৰাকৃতিক দৃশ্য, অতি মনোৰম। আমি খবৰ পালোঁ, খবৰ পাই আমি গোটেইখিনি ইয়াতে আহিম বুলি আজি ওলাই আহিছোঁ। যথেষ্ট ভাল লাগিছে আৰু বহুখিনি মানুহৰ সমাগম হৈছে ইয়াতে। ইফালে গোসাইগাঁৱৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিমবংগৰ পৰাও পৰ্যটক আহি উপস্থিত হয়। ৰাইমনৰ শংকুক নদীৰ পাৰত এনেদৰেই বনভোজৰ আনন্দ ল'লে বিভিন্নজনে। এসাঁজ খাই প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি আনন্দত আত্মহৰা হৈ পৰিল সকলো। এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত নৱবৰ্ষক আদৰি দেখিবলৈ পোৱা গ'ল বনভোজৰ আনন্দ। ঢকুৱাখানাৰ পৰা ঘনকান্ত দলে, দুধনৈৰ পৰা ভৱেশ চন্দ্ৰ ভাগৱতী আৰু গোসাইগাঁৱৰ পৰা ঈশ্বৰ দেৱনাথ। দ্য নিউজ প্লাছ।